আজি পবিত্ৰ মহালয় আৰু মহালয়াৰ পুৱাই আসলে কাহিনী পোৱাৰ পৰাই আজি ডিব্ৰুগড়ৰ যে কছাৰী ঘাটত লোকে লোকা অৰণ্য পৰিৱেশ আৰু হিন্দু পৌৰাণিক যি শাস্ত্ৰীয় বিধান আছে বিশ্বাস আছে সেই বিশ্বাস অনুযায়ী আজি ধৰাৰ বুকলৈ আচলতে দেৱী দুৰ্গাৰ আগমন ঘটে আৰু তাকে লৈ যি প্ৰাসংগিক ৰীতি নীতি আছে হিন্দু শাস্ত্ৰীয় সেই শাস্ত্ৰীয় ৰীতি নীতি অনুযায়ী লোকসকলে পুৱাৰ ভাগৰ পৰা পূজা অৰ্চনাৰ যোগেদি মহালয়াৰ যি পৰ্ব আছে আচলতে সেয়া পালন কৰে আৰু ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে নৈৰ কাষৰ যি ব্ৰহ্মপুত্ৰৰ বৰলুইতৰ কাষৰ অঞ্চলত এইসকল লোকে বিভিন্ন মাংগলিক কাৰ্যসূচী সমাপন কৰিছে পূজা অৰ্চনা কৰিছে আৰু একে সময়তে যথেষ্ট সংখ্যক লোকৰ ভিৰ হৈছে ইতিমধ্যে লোকৰ সোঁত বৈছে আমি যদি দেখাওঁ যথেষ্ট সংখ্যক লোক ইতিমধ্যে আহি আছে আৰু পুৱা প্ৰায় 3:30-4 বজাৰ পৰা এই ঘাটতে যি কাছাৰী ঘাটত লোকৰ সমাগম হৈছিলে আৰু এইদৰেই আচলতে ক্ৰমান্বয়ে অধিক আৰু অধিক লোক চহৰৰ বিভিন্ন ঠাইৰ পৰা জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা আহি ইয়াত গোট খাইছে মহালয়াৰ পবিত্ৰ পৰ্বত আচলতে তেওঁলোক একত্ৰিত হৈছে আৰু দেৱী দুৰ্গাৰ পূজা অৰ্চনাৰে ইতিমধ্যেই এই যি মাংগলিক কাৰ্যসূচী আছে সমাপন হৈছে আমাৰ লগত এজন ব্যক্তি আছে আমি তেওঁৰ পৰা জানিব বিচাৰিম মংগল কামনা কৰা হৈছে দেৱী দুৰ্গা ধৰালৈ আগমনৰ যি পৰম্পৰা আছে তাৰ ৰীতি নীতি পালন কৰা হৈছে কি ক'ব মন্ত্ৰ উচ্চাৰণে আচলতে কি ক'ব সর্বমঙ্গলে মঙ্গলে শিবে সর্বত্র সাধিকে শরণ্য দম্পক্যে গৌরী নারায়ণী নমস্তুতে যা দেবী সর্বভূতেষু শান্তিরূপেণ সংস্থিতা নমস্তস্যৈ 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 নমো নমঃ সক মা দুর্গা আজি যিটো আবির্ভাব আজি তেখেত আহিছে আজি যিটো পেতপক্ষ হেক দেবপক্ষ সোমাইছে মা দুর্গা তেখেত নিজৰ পিতা ঘৰলৈ আহিব আৰু এই দশমীলৈকে মা দুর্গা নিজৰ পিতা ঘৰত দশমীৰ পিছত তেওঁ গুচি যাব গতিকে তেওঁ আহিব ঘোঁৰাত আৰু যাব ঘোঁৰাত ঘোঁৰাত অহা যোৱাটো খুবেই এটা মানে ভাল নহয় প্ৰাকৃতিক দুৰ্যোগ যেনেকৈ বানপানী গৰা খনিয়া আৰু ভূমিকম্প সেইবোৰ এটা প্ৰলয় সৃষ্টি ছত্ৰভংগ বুলি কয় যিটো সংস্কৃতত বুলি যিটো ছত্ৰভংগ বুলি কয় সেইটো ছত্ৰভংগ এটা দেখা দিয়ে আমি মাৰ ওচৰত সেইটোৱে কামনা কৰোঁ যাতে সেইটো নহয় প্ৰাকৃতিক দুৰ্যোগ একো নহয় ভালেভাৱে আমাৰ মংগল ভালেভাৱে গোটেই বছৰটো যে জানে সেইটোৱে আশা কৰোঁ আজি আপোনালোকে দেখিছে যিটো পেতপক্ষ পানী দিছে মানে গোটেই ৰাইজ আহি আছে গোটেই ডিব্ৰুগড়ত আপুনি দেখিছে ইমান ভিৰ চবেই ইয়াত দেউতা মা দেউতা তেহেঁতে দুখাইছে বন্ধু বা বান্ধৱা যিটো কয় সংস্কৃতত সেইটো তেওঁলোকক কি পানী দান কৰি আজিৰ দিনটোৱে শেষ তেওঁতে কাৰ্যটো শেষ কৰিছে গতিকে আপোনালোকে দেখিছে আমাৰ ডিব্ৰুগড় ৰাইজ গোটেই আজি নদীৰ কিনাৰত গোটেই সমাগম হৈছে খুবেই ভাল লাগিছে মহালয়া আজিৰ দিনটোত সেইটোৱে আপোনালোককো ধন্যবাদ দিছোঁ এইদৰে আচলতে মংগল ধ্বনিৰে আচলতে মুখৰিত হৈছে ডিব্ৰুগড়ৰ বৰলুইতৰ পাৰ মই যদি অকণমান কাষলৈ আৰু যাবলৈ পাৰোঁ সেই দৃশ্যসমূহ দেখুৱাব পাৰোঁ স্নান কৰিছে যথেষ্ট সংখ্যক লোকে পবিত্ৰ যি পৰম্পৰা আছে সেই পৰম্পৰাৰ ৰীতি নীতি অনুসৰি এইদৰে আচলতে পবিত্ৰ মাংগলিক কাৰ্যসূচীত আমি একত্ৰিত হোৱা দেখা গৈছোঁ ডিব্ৰুগড়ৰ বিভিন্ন লোক আহি ইয়াত আচলতে আৰু সেই একেই পৰিৱেশ চৌপাশৰ নৈখনৰ চৌকাষে আচলতে এই ঘাটটোত কছাৰী ঘাটত দেখা গৈছে আৰু একে সময়তে ক'ব লাগিব ডিব্ৰুগড়ত যি দুৰ্গোৎসৱৰ যি প্ৰস্তুতি হয় আৰু দুৰ্গোৎসৱৰ যি আৰম্ভণি সেয়া সঁচাকৈ অতুলনীয় বুলি কোৱা হয় ডিব্ৰুগড়ত 200ৰো অধিক ন পুৰণি পূজা হয় ইয়াত 200 বছৰ পুৰণি পূজাৰ মণ্ডপো আচলতে আছে ডিব্ৰুগড়ৰ যি বকুলৰ পূজা মণ্ডপ তেনেধৰণৰ কেইবাখনো পূজা মণ্ডপ আছে যি 200 বছৰ ইতিমধ্যে বা শতবৰ্ষ গৰকিছে আৰু ডিব্ৰুগড়ৰ পূজাৰ বাবে ইতিমধ্যে প্ৰস্তুতি আমি দেখিবলৈ পাইছোঁ চৌদিশে চৌপাশে আচলতে পূজা শাৰদীয় যি বতৰ এতিয়া আৰু শাৰদীয় বতৰ আজি উমান পোৱা গৈছে এই ডিব্ৰুগড়ৰ কছাৰী ঘাটৰ পাৰত পুৱাৰ ভাগৰ পৰা আৰু লোকৰ সমাগম হৈছে আৰু মহালয়াৰ প্ৰথমটো পোৱা ডিব্ৰুগড়ৰ পৰা মই জেছিম আহমেদ নিউজ 18 অসম নৰ্থ ইষ্ট।